Hello guys, welcome to my another video. আপোনালোকৰ মাজত বহুত আহিছে এটা নতুন ভিডিঅ' হৈতে বহুত দিন হল ভিডিঅ' দিয়া নাই সেইকাৰণে ভাবিলোঁ আজি এটা ভিডিঅ' দি দিওঁ আচলতে আজিৰ ভিডিঅ'ত থাকিব এটা নতুন ৰেচিপি যিটো মায়ে বনাব আৰু মই অলপ হেল্প কৰি দিম তাকে আপোনালোকৰ মাজত দিম বুলি দেখুৱাম বুলি ভাবিছোঁ আপোনালোকক যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পায় তেন্তে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব শেষলৈকে তেন্তে বলক আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া পাকঘৰলৈ আহি গ'লোঁ মায়ে ৰেডি কৰি আছে আৰু বনাব কৰিবলৈ আপোনালোকক দেখুৱাই থাকিম চাই থাকিব এতিয়া মায়ে গৈ আছে আজি হ'ব মাছৰ তৰকাৰী মাছ ফ্ৰাই কৰিছে আৰু বহুত দূৰত দেই এতিয়া মই গৈ আছোঁ নৰসিংহৰ পাত আনিবলৈ বৰ বনাব বোলে মায়ে মোক পঠিয়াই দিছে ৰ'ব ক'ত পাম এতিয়া বিচাৰি আছোঁ কিন্তু এজোপা আছে গাইজ মোক পঠিয়াইছে হয় কিন্তু মই বিচাৰিয়ে পোৱা নাই এতিয়া মাকে ক'বগৈ লাগিব বিচাৰি নাপালোঁ দেই নৰসিংহ ক'বা দেই তুমি গৈ আছা মই তোমাক ভিডিঅ' কৰি আছোঁ ইমান জংঘলত কোন সোমায় আৰু এয়া ধুই কৰি আছে যিখিনি চব্জি বনাব সেইখিনি গাইজ কেৰাহী গৰম হৈ গৈছে তাৰপিছত পিঁয়াজখিনি এয়া জলকীয়া দিলোঁ ইয়াত জিৰা দিলোঁ ইয়াত পিঁয়াজ দিলোঁ লাহে লাহে পিঁয়াজ কালাৰ হৈ আহিছে এতিয়া লাহেকৈ ইয়াত ঢালি দিম চব্জিখিনি কচু ঠাৰি আছে ৰঙালাও আছে আলু আছে এতিয়া তাত মচলা দি চব্জি হ'ব মাছৰ তৰকাৰী ইয়াত নিমখ দি দিম লাহে লাহে লৰাই দিম জিৰা দিছোঁ এয়া গৰম মচলা মিট মচলা মিৰ্চ পাউডাৰ কাশ্মীৰ পাউডাৰ বেচন ৰেডি কৰি আছে পকৰি বনাবৰ কাৰণে এয়া মচলা দি দিছে নৰসিংহ পাত এয়া আৰু এয়া বেচন এয়াৰে বনাব এয়া হৈছে আৰু মাছ দি দিছে গাইজ এয়া চব ৰেডি হৈ গৈছে এতিয়া আমি খাই লওঁ আৰু
আজিলে ভিডিওটো ইয়াতে সমাপ্ত কৰিছো যদি আপোনালোকে ভিডিওটো চাই ভাল পায় তেন্তে লাইক কমেন্ট শেয়ার আৰু সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব তেন্তে বাই বাই